জাৰ্মান শেপাৰ্ড বেগল আৰু ল্যাব এই মেচিনটো এক্সক্লুসিভলি আমাৰ ইয়াত মানে নৰ্থ ইষ্টতে নেকি হয় হয় বাজিজ পোৱা যায় ফ্ৰেঞ্চ ককাটেল হে গাইজ হোৱাটছআপ আৰু আজি আহিছোঁ মই গুৱাহাটী এখন পেট শ্বপলৈ আৰু এতিয়া আছোঁ মই গুৱাহাটীৰ বেলতলা চাৰ্ভেত আৰু এফালে আছে ICICI বেংকৰ ICICI বেংকৰ ফ্ৰণ্টতে আছে পজ এণ্ড ক্লজ এখন পেট শ্বপ হয় আৰু পেট ষ্ট'ৰ এণ্ড ক্লিনিক মানে ইয়াত আপোনাৰ ষ্ট'ৰ লগতে কমপ্লিট ক্লিনিকো আছে আৰু ইয়ালৈ সোমাই গৈ পেলাই আপোনাক দেখুৱাম কেনেকুৱা ধৰণৰ পেট ইয়াতে আছে আৰু এচেছৰিজ কেনেকুৱা ধৰণৰ বস্তু পিনি পায় আৰু এইফালে মই সোমাইত দেখা পাইছোঁ বাহিৰত আপোনাৰ কেজত ৰাখি থোৱা আছে লাভ বাৰ্ডছ আছে বাজ্জি আছে আৰু এইফালেও কিছুমান চৰাই আছে কেজ আছে শহাপো দেখা পাইছোঁ আৰু নতুন চৰাই এটা দেখিছোঁ নামটো মানে এটা সুধিব লাগিব তলফালেও চৰাই আছে প্ৰত্যেকখিনি ডিটেইলছ আপোনাক দিম আৰু কেনেকুৱা ধৰণৰ কুকুৰ পায় কি কথা সকলো তথ্য দিম আৰু এতিয়া মই দোকানখনৰ ভিতৰলৈ সোমাই গৈছোঁ আৰু সোমাই আহি পেলাই মই এটা ৱাৰ্কাৰ দেখাই লৈছোঁ আৰু আগফালে চাওক ইয়াত শুই আছে ইয়াতে আৰু এইবিলাক ডগ ফুড আছে ডগ এচেছৰিজ আছে চেম্পু বহুতখিনি বস্তু আছে আৰু তেওঁলোকৰটো গ্ৰাউণ্ড ফ্ল'ৰ সেইটো হৈছে আপোনাৰ ফাৰ্ষ্ট ফ্ল'ৰ আৰু বহুত ধুনীয়া কালেকশ্যন আছে এইখিনি বেল্ট ওপৰলৈ গৈছোঁ এতিয়া আৰু ওপৰত চক মানে ডগ এচেছৰিজৰ কমপ্লিট আল্টিমেট কালেকশ্যন এটা আৰু এইপিনে এইখিনি আছে আপোনাৰ বাৰ্ড ফুডছ বাজ্জি কাৰণে ফুডছ আছে বহুতখিনি বস্তু আছে এইখিনি কমপ্লিট ডগৰ হয় ডগ ফুড আৰু এইবিলাক ডগ এচেছৰিজ খুব ধুনীয়া লাগিছে প্ৰত্যেকটো বস্তু আৰু এইফালেও আছে বহুতখিনি বস্তু এতিয়া মোৰ লগত আছে দোকানখনৰ অ'নাৰ আৰু ফাৰ্ষ্ট মই তেওঁৰ নামটো দিছোঁ আপোনাৰ নামটো দিনাংকৰ শৰ্মা আৰু আপোনালোকৰ দোকানখন লোকেশ্যনটো আপোনাৰ বেলতলা চাৰ্ভে হয় আৰু এইখন দোকান আপোনালোকৰ কিমান বছৰ হৈ গ'ল আমাৰ 2014ত আৰম্ভ কৰিছোঁ যথেষ্ট দিন হ'ল আৰু যথেষ্ট অভিজ্ঞতাও আছে আৰু গুৱাহাটীৰ যিসকল ভিউৱাৰ্ছে ডিমাণ্ড কৰি আছিলে যে পেট শ্বপ লাগে আৰু সেইকাৰণে মই আহিলোঁ তেওঁলোকৰ ইয়ালৈ আৰু আজি মই সুধিম যে ইয়াত কেনেকুৱা ধৰণৰ আপোনাৰ পেটছ পায় আমাৰ ইয়াত হেৰি বাৰ্ডছ পোৱা যায় ডগছ কেট আৰু ফিছ আমি ডিল নকৰোঁ মষ্টলি মানে আপোনাৰ কেটছ ডগছ বাৰ্ডছৰ ডিল হয় আৰু ৰেবিটছো ডিল কৰে ফাৰ্ষ্ট মই বাকী জীৱ জন্তু দেখাম কিন্তু ফাৰ্ষ্ট যিখিনি আপোনাৰ ডগৰ ফুড আছে বা কেটৰ ফুড আছে সেইখিনি বিষয়ে কওকচোন কেনেকুৱা আপোনাৰ এইটো আমাৰ হেৰি স্মল এনিমেলৰ হেৰি ছেকশ্যন হয় যেনেকৈ আপোনাৰ ৰেবিট হ'ল হেমষ্টাৰ হ'ল এইটো ৰেবিট আৰু হেমষ্টাৰ এইটো হ'ল আপোনাৰ বাৰ্ডছৰ ফুড আনি দিয়ে এইটো আমাৰ হেৰি বাৰ্ডছৰো বেলেগ বেলেগ ভেৰাইটি আছে এইটো ককটেলৰ এইটো বাজিজৰ এইটো হেৰি অ'ট মিল যেতিয়া মানে প্ৰেগনেঞ্চি হোৱাৰ টাইমত এইটো দিয়ে আৰু এটা আপোনাৰ যেনেকুৱা যিমান গ্ৰামৰ লাগে সিমান গ্ৰামৰ পাই যাম হাফ কিলো 1 কিলো বেলেগ বেলেগ হেৰি এইটো আপোনাৰ হেৰি লাৰ্জ বাৰ্ডছৰ হয় যেনেকুৱা আপোনাৰ কি ফ্লাৱাৰ চিড আছে এইটো ছানফ্লাৱাৰ 8 টাইপ অফ চিডছ থাকে বেলেগ বেলেগ তলৰ এইটো কি ক'লে এইটো আপোনাৰ হেৰি ককটেলৰ যিটো মানে হেৰি ইয়াৰে সৰু SKU এইটো 1 কিলোৰ হয় এইটো হাফ কিলো আৰু একদম এইটো আপোনাৰ জাষ্ট যিবোৰ মানে অৰ্ফন বাৰ্ডছৰ হয় না মা দেউতা নাই জাষ্ট মানে হেণ্ড ফিডিং ফৰ্মুলা হয় এইটো নামটো কি বুলি কয় A19 টো এক্সক্লুচিভলি আমাৰ ইয়াত পায় নেক্সট আৰু এটা বস্তু দেখিছোঁ এইফালে এইটো কি বস্তু হয় এইটো নেষ্টিং মেটেৰিয়েল হয় যেতিয়া আপুনি হেৰি বাৰ্ডছক মানে হেৰি কেজত ৰাখে সিহঁতৰ এটা নেচাৰেল টেণ্ডেঞ্চি থাকে না নেষ্ট বনোৱাৰ কাৰণে কিন্তু সিহঁতে মানে হেৰি আনিব নোৱাৰে গোটেই টানি সিহঁতে নিজে মানে হেৰি উইপ কৰিলে এইটো আপোনাৰ কিমান দাম হয় বেছি দাম নহয় এইটো আপোনাৰ 200ৰ ভিতৰতে হ'ব নেক্সট এইকেইটা আপোনাৰ আছে এইখিনি আপোনাৰ কি বস্তু হয় এইটো আপোনাৰ হয় টিমিটি হয় দিছ ইজ ফৰ ৰেবিটছ অনলি ৰেবিটৰ কাৰণে হয় মানে বাঁহত এইটো বস্তু তলত দি দিয়া হয় নহয় এইটো খোৱাৰ কাৰণে এইটো খোৱা বস্তু হয় মানে অকল মানে ধৰক আপোনাৰ ভেজিটেবল আৰু চিড দিলে নহয় এইটোও দিব লাগে কাৰণ মানে ফাইবাৰ লাগে না ফাইবাৰ কণ্টেণ্টৰ কাৰণে সেইটো ৰেবিটছৰ কাৰণে মানে আটাইতকৈ মানে দৰকাৰী বস্তু কিমান কেজি 1 কেজি নে আধা কেজি এইটো 1 কিলো হয় 1 কেজি পেকেট 1 কিলো হয় আৰু আপোনাৰ সৰু পেকেটো হয় যিবোৰ যিমান আপোনাৰ হেৰি স্মল এনিমেলছ এনেকুৱা হেমষ্টাৰ আৰু ৰেবিট এই দুটাক এইটো দিব পাৰে হয় আৰু নেক্সট এফালে আহিছোঁ এইটো ৰেবিট ফুড হয় তাৰপিছত এইটো আপোনাৰ হেৰি ধৰক কেজত মাইট চাইটছ ওলাই যায় বা পোক ওলায়
তো কেজটো চাফা কৰাৰ কাৰণে হাৰ্বেল বেষ্ট হয় যিটো মানে বাৰ্ডছক হাৰ্ম নকৰে কিন্তু মানে কেজটো চাফা কৰি ৰাখে হয় এনেকৈ বহুতখিনি বস্তু আছে এইখিনি কমপ্লিট দৰবৰ ছেকশ্যন আছে এইটো আপোনাৰ টাৰ্টল ফিড নহয় এইটো আপোনাৰ বাৰ্ডছৰ হেৰি মাল্টিভিটামিন হয় এইটো ইভিন মাল্টিভিটামিন হয় বেলেগ বেলেগ ধৰণৰ হয় এইটো আপোনাৰ ব্ৰিডিঙৰ টাইমত কিছুমান ৰিকুৱাৰমেণ্ট থাকে এইটো ব্ৰিডিঙৰ কাৰণে এইটো হ'ল আপোনাৰ মাল্টিভিটামিন ফৰ বাৰ্ডছ তেনেকৈ বহুতখিনি বস্তু আছে আৰু এতিয়া এইফালৰ ছেকশ্যনটোলৈ গৈছোঁ এইটো আপোনাৰ পেডিগ্ৰীৰ কি হয় এইখিনি এইটো ট্ৰিটছ হয় যেনেকৈ আমি বিস্কুট টিস্কুট খাওঁ তেনেকুৱা মানে কেট ফুডো আছে ইয়াত কেট ফুড এইটো আপোনাৰ সেই গ্ৰেভি ষ্টাইল হয় আপুনি ভাতৰ লগত মিক্স কৰি দিব পাৰে বা ডাইৰেক্টলিও দিব পাৰে তেনেকৈ এইফালে এইখিনি পেট ৱাইপছ যেতিয়া মানে বাচ্চা হৈ থাকে না বাচ্চাকটো আপুনি হেৰি গা ধুৱাব নোৱাৰিব ৱেট ৱাইপ ফৰ ক্লিনিং এইটো হ'ল আপোনাৰ ট্ৰেইনিং পেড যেতিয়া মানে ইহঁতৰ পটি ট্ৰেইনিং আৰম্ভ হয় তেতিয়া এইটো দিলে মানে ইহঁতে ইজিলি পটি কৰে এইটো আপোনাৰ তাত বহি দিয়ে কিনি এখন দি দিয়াৰ লগে লগে মানে শ্ল'লি আপুনি ইনডিউচ কৰালে এটা ছেকশ্যনত মানে এইটো থৈ দিলে তাতে যাই কৰে সেইকাৰণে ট্ৰেইনিং বুলি কয় ট্ৰেইনিং আৰু এইটো কি বস্তু হয় এইটো ফুড ডিছপেন্সাৰ আপুনি কিমান ফুড দিব লাগে ধৰক আপুনি আপোনাৰ ডক্টৰে ক'লে যে পাৰ ডে 50 গ্ৰামছ দিয়াৰ কাৰণে তেতিয়া এইটো স্কুপ মেজাৰিঙৰ কাৰণে আৰু এই নেক্সট এইখিনি বাৰ্ড নাই এইটো ফুড ডিছপেন্সাৰ হয় শ্ল' ডিছপেন্সাৰ ধৰক আপুনি ঘৰত নাই ধৰক আপুনি ঘৰত নাই আনএটেণ্ডেড থাকে কেতিয়াবা নিজে নিজে ডিছপেন্স হৈ থাকিব আৰু এইবোৰ হ'ল আপোনাৰ ট্ৰিটছ এইবিলাক আপোনাৰ কি কোম্পানী আছে ইয়াতে এইটো মাঞ্চি বাইটছ জাৰহাই তাৰপিছত নলাৰ্ছ ফাৰ্ষ্ট বাৰ্গ আৰু জাৰহাইৰ মানে এটা কোম্পানীৰ এৰাউণ্ড 15 to 20 ভেৰাইটিজ আছে মানে এইটো কমপ্লিট সেইটো ছেকশ্যনেই হয় এইটো অকল ট্ৰিটছৰ ছেকশ্যন আৰু এইখিনি আপোনাৰ কেনত যে আছে এইখিনি এইটো কেনৰ ফুড হয় ধৰক আপুনি কেতিয়াবা মানে ঘৰত খানা বনোৱাৰ আপোনাৰ মুড নাই আপুনি ডাইৰেক্টলি কেন খুলি খুৱাই দিলে হ'ব আৰু এতিয়া এইফালে সেইখিনি প্লে কৰিবৰ কাৰণে টয়ছ ছফ্ট টয়ছ হাৰ্ড টয়ছ চব ধৰণৰ টয়ছ আৰু আপোনাৰ ছফ্ট টয়ছ বহুতখিনি দেখিছোঁ আৰু এইবিলাক কিমানমান ৰেঞ্জৰ পৰা আৰম্ভ কিমান ৰেঞ্জলৈ একদম 100 ৰুপিজৰ পৰা আৰম্ভ হয় একদম মানে ৰিজনেবলি প্ৰাইচ 100 ৰুপিজ 200 250 এনেকুৱা আৰু মই এফালৰ পৰা এবাৰ দেখাই দিছোঁ গোটেই বস্তুখিনি বহুত ধুনীয়া ধুনীয়া কালেকশ্যন আছে আৰু এইটো কিহৰ হয় এইটো আপোনাৰ ছফ্ট হয় একদম পাপিৰ কাৰণে পাপিক মানে হাৰ্ড বস্তু দিব নোৱাৰে না ছফ্ট হয় এইটো ডাঙৰ কুকুৰৰ কাৰণে ৰোপ টয় খুব ভাল পায় ইহঁতে ৰোপ টয় খেলি এটা ছাইডত আপুনি হেৰি ধৰি লওক এই এটা ছাইড দি ল'ব টাগ অফ ৱাৰ টাইপৰ আৰু বলো আছে অলপ ছফ্ট হয় এইটো ছফ্ট আৰু এটা চাউণ্ডো আছে লগত এইটো হ'ল আপোনাৰ অলপ হাৰ্ড টাইপ বল এইটো অলপমান ডাঙৰ পেটছৰ কাৰণে 1 বছৰৰ ওপৰৰ মানে কুকুৰৰ এটা নেচাৰেল হেৰি থাকে না মানে হেৰি কামোৰা কাৰণে এইটো এইফালেও আছে বহুতখিনি টয়ছ আৰু এইটো কিহৰ কাৰণে এইটো ছফ্ট হয় এইটো এটা কোম্পানীৰ হেৰি হয় ইয়াত মানে বেলেগ বেলেগ জিগবি এইটো থাইলেণ্ডৰ ছিংগাপুৰৰ কোম্পানী হয় এইটো কঙৰ টয় এইটো মানে কামোৰাৰ কাৰণে মষ্টলি কুকুৰৰ যিমান টয়ছ থাকে কামোৰাৰ লং লাষ্টিং এইটো স্পেচিয়েলি কংটো বহুত ভেৰি লং লাষ্টিং অলপমান এক্সপেঞ্চিভ হয় কিন্তু ভেৰি লং লাষ্টিং আৰু এইফালেখিনি গ্ৰুমিং ছেকশ্যন হয় এইটো বেলেগ বেলেগ ধৰণৰ আপোনাৰ টুথব্ৰাছ আছে কোম এইটো লং হেড কুকুৰৰ কাৰণে কোম এইটো আপোনাৰ হেৰি শ্বৰ্ট হেডৰ কাৰণে এইটো চব ডুব নাপায় নাই নাপায় আৰু এইটো এটা পাৰ্টিকুলাৰ টাইপ হয় এইটো আপোনাৰ ফ্লিজৰ কাৰণে চিকৰা টিকৰা হ'লে বহুত ফাইন থাকে না আপুনি এনেকুৱা ব্ৰাছ কৰি দিলে চিকৰাটো ওলাই যাব আৰু এই সৰু ব্ৰাছখিনি কিহৰ হয় এইটো টুথব্ৰাছ যেনেকৈ আমিতো টুথব্ৰাছ কৰোঁ মানে এইটো মানে আঙুলি ভৰাই আপুনি টুথব্ৰাছটো কৰক আৰু এইটো ডিছপ'জেবল বেগ মানে যেতিয়া আপুনি হেৰি কুকুৰক লৈ যায় ফৰ ৱক তেতিয়া মানে ইহঁতে পু কৰে তেতিয়া এজ এ গুড চিটিজেন আপুনি হেৰি মানে পুটো পেলাব নোৱাৰে এইটো ডিছপ'জেবল বেগ থাকে আপুনি বেগত কালেক্ট কৰি নিয়েৰেষ্ট ডাষ্টবিনত পেলাই দিব পাৰে তেনেকৈ এইফালে এইখিনি আপোনাৰ এইটো মেকুৰীৰ হেৰি নখ কাটা
এইটো কুকুৰৰ নখ কাটে এইটো দুধ খোৱাৰ কাৰণে এইটো হৈছে কুকুৰৰ নেইল কাটাৰ হা নেক্সট তলত এইটো বস্তু কি হয় এইটো বাম হয় নোজ আৰু পজৰ কাৰণে এইটো আপোনাৰ ডগৰ কাৰণে হয় আৰু এইটো আপোনাৰ মেকুৰী আৰু কুকুৰৰ কাৰণে বেলেগ বেলেগকৈ আহে মানে হয় বেলেগ বেলেগকৈ আহে এইটো হয় পুপ স্কুপাৰ মানে পটি স্কুপাৰ পটি চফা কাৰণে ইয়াত মানে হেৰি পটিটো আহি যাব বাছ আপুনি জাষ্ট বাথৰুমত পেলাই দিলে হয় আৰু এইটো কি হয় এইটো কেট টয় হয় কেটবোৰে স্ক্ৰেচ কৰিব স্ক্ৰেচ কৰা এটা টেণ্ডেঞ্চি এনেকৈ স্ক্ৰেচ কৰে না স্ক্ৰেচ কৰি এটা টেণ্ডেঞ্চি থাকে আৰু এইটো ড্ৰায়াৰ হয় গা ধোৱাৰ পিছত আপুনি আপোনাৰ কেটে হওক বা ডগে হওক ইনষ্টেণ্টলি ড্ৰাই কৰা হয় যেনেকৈ মানুহৰ হেৰি হেয়াৰ ড্ৰায়াৰ থাকে এইটো কুকুৰৰ আৰু মেকুৰী ইয়াত মানে হেৰি এইটো আপোনাৰ ট্ৰেভেলিঙৰ পাৰ্পজ যেতিয়া আপুনি ট্ৰেভেল কৰে পানী খোৱাৰ কাৰণে মানে আপোনাৰ কি কয় জাৰ অলং উইথ দ্য টপ মানে ইয়াতে আপোনাৰ যিখিনি ডগ আছে বা ডগৰ গ্ৰুমিঙৰ কাৰণে চব বস্তু পাই যাব প্ৰায় মানে যিমান আপোনাৰ ৰিকুৱাৰমেণ্ট ডগছৰ হয় পোৱা যায় চব এইটো মানে হেৰি আপোনাৰ ফ্লাইটত যেতিয়া যায় যি মানে চব টাইপৰ কেজ এলাউড নহয় এইটো IATA এপ্ৰুভড কেজ হয় ফৰ ফ্লাইট অনলি ফৰ ফ্লাইট এইটো লং লিচ হয় ধৰক আপুনি এটা পাৰ্কত আছে আপুনি নিজে মানে হেৰি ইমান দূৰ যাব নোখোজে এইটো 15 ফিট লং যায় মানে ভিতৰত কেবল আছে মানে কুকুৰটো ঘূৰি থাকিব আপুনি এক জেগাত মানে ষ্টেণ্ডিং হয় মানে আপুনি ইমান এক্সাৰশ্যন নহ'ব আপোনাৰ আৰু এটা কথা আপোনাৰ সুধিব কি গ'ল ইয়াত যিখিনি আপোনাৰ গ্ৰুমিঙৰ কাৰণে এক্সেসৰিজ আছে এইবোৰ কিমান দামৰ পৰা কিমান দামলৈকে গৈছে আপোনাৰ কোমটো আৰম্ভ হয় 150 আপোনাৰ ব্ৰাছৰ আৰম্ভ হয় 140 আৰু আপৱাৰ্ডছটো আছে কিন্তু মানে ৰিজনেবলি প্ৰাইচ আৰু ৰেঞ্জ আছে বহুত ৰেঞ্জ বহুতখিনি কোৱালিটি আৰু বেলেগ বেলেগ কোম্পানীও কোম্পানীৰ ওপৰত ডিপেণ্ড কৰে আৰু এইটো হ'ল কেট ট্ৰি বুলি কয় এইটো কেটৰ মানে ঘৰ প্লাছ খেলা চব একেলগে এইটো কেৰিয়াৰ হয় কেট আৰু সৰু পাপিজৰ কাৰণে কেৰিয়াৰ এইটো কেৰিয়াৰ হয় এইটোও কেৰিয়াৰ হয় উইথ চি থ্ৰু টিউব আৰু ব্ৰিডিং হেৰি নেক্সট এইখিনিও কেটৰ কাৰণে এইটো ওৱান ফৰ্ম অফ কেট ট্ৰি হয় আৰু এইবিলাক আপোনাৰ ডগ বেড ডগ বেড বেলেগ বহুতখিনি বস্তু আছে এইবিলাক আপোনাৰ কি কোম্পানী হয় এইটো আপোনাৰ AR পেটছ হয় কিছুমান লোকেলি ষ্টেজটো হয় আৰু এইটো আপোনাৰ সৰু পেটছৰ কাৰণে সেমেই হয় সেম বস্তু বাট ফৰ কেটছ এইটো কেটৰ কাৰণে কেটৰ কেৰিয়াৰ এইটো আপোনাৰ ফুডৰ কাৰণে আছে কেছ এইটো কি হয় এইটো আপোনাৰ ডাইপাৰ্ছ যেতিয়া সিহঁতৰ পিৰিয়ড চিৰিয়ড হয় বা বেলেগ কিবা ৰিজনত যদি আপোনাৰ ডাইপাৰৰ ৰিকুৱাৰমেণ্ট হয় মেল ফিমেল ছেপাৰেটলি আহে আৰু নেক্সট এই কেছটো এইটো আপোনাৰ হেৰি এইটো কেজ নহয় এইটো আপোনাৰ মেকুৰীৰ হাগামুতাৰ কাৰণে এটা মানে এটা এনক্ল'জাৰ আছে তাৰ ভিতৰত আপুনি হেৰি কেটৰ যিটো বালি আহে যিটো আমি হেৰি ইয়াত থৈ দিলে ইহঁতে মানে পাত কৰে এইটো ছেম শ্বেপ বেলেগ বেলেগ কেট লিটাৰ বুলি আৰু ট্ৰে আছে এইবিলাক এইটো খোৱাৰ কাৰণে বেলেগ বেলেগ মেটেৰিয়েলৰ আছে এইটো চেৰামিকৰ হয় এইটো ষ্টীলৰ হয় এইটো মেলমৱেৰ চব ফুড গ্ৰেড কিন্তু চব ফুড আছে আৰু এইবিলাক আপোনাৰ যিখিনি ট্ৰেবিলাক আছে কিমানমান ৰেঞ্জৰ পৰা কিমানমান ৰেঞ্জ লাগিব 200ৰ পৰা আৰম্ভ হয় টিল 2000 এইফালে এইখিনি টয় যে আছে টয়খিনি মই আগত দেখালোঁ এইটো প্ৰিমিয়াম টয় হয় অলপ প্ৰিমিয়াম টয় হয় কং কোম্পানী এইটো ক'ৰ কোম্পানী হয় কংটো আমেৰিকাৰ হয় আমেৰিকান টয়জ হয় আৰু এইটোৰ মানে এটা স্পেচিয়েলিটি হয় বহুত লং লাষ্টিং 10-15 ইয়াৰ্ছ এনেকুৱা যায় অলপ প্ৰাইচ ৰেঞ্জবিলাক অলপ বেছি হ'ব অলপ বেছি আৰু এতিয়া তললৈ আহিলোঁ ইয়াতে আপোনাৰ এইটা আছে ডগ জাৰ্মান শ্বেপাৰ্ড বেগল আৰু লেব ইয়াতে মানে আপোনাৰ ষ্টকত থাকেই বস্তু আৰু ধৰি লওক কোনোবা যদি বেলেগ পিকুলাৰ কিবা লাগিলে অৰ্ডাৰ কৰি দিলে আমি আনি দিওঁ ৰটৱাইলাৰ অৰ্ডাৰ কৰিলে পায় কিন্তু মানে ইট ইজ নট ফৰ এভৰি ওৱান অলপ মানে এগ্ৰেছিভ হয় আৰু মানে আপোনাক অলপ এৰিয়াও লাগে আৰু এইটো আপোনাৰ কিমান দিনীয়া হয়
এইটো আপোনাৰ 60 ডেজৰ 60 ডেজৰ সৰি 60 ডেজ নহয় এইটো আপোনাৰ 3 মান্থছৰ 3 মান্থছৰ হয় আৰু ইয়াতে আপোনালোকৰ ভেটো আছে ভেটো আছে গতিকে গম পাইছে তেওঁলোকৰ ইয়াতে ভেটো আছে আৰু কমপ্লিট মানে অল ইন ওৱান চলিউশ্যন আৰু এতিয়া আপোনাৰ এইফালে গৈছোঁ এইখিনি আপোনাৰ কমপ্লিট কলাৰ এণ্ড লিছ লিছ বহুতখিনি কোৱালিটি আৰু বহুতখিনি কোম্পানী আছে আৰু এইবিলাক আপোনাৰ কিমান মান ৰেঞ্জৰ পৰা কিমান মান লাগি হৈছে ধৰক আপোনাৰ কলাৰটো 100 ৰুপিজৰ পৰা আৰম্ভ হয় টিল 500 আছে আৰু লিছটো আপোনাৰ 250ৰ পৰা আৰম্ভ হয় টিল 500 আছে আৰু এইটো আপোনাৰ হাৰ্নেছ হয় গোটেই বডিত ফিট কৰা আৰাম পায় পিন্ধি এইটো আমাৰ শ্বেম্পুৰ ছেকশ্যন এইটো শ্বেম্পু মানে বেলেগ বেলেগ ধৰণৰ আছে ডিপেণ্ডিং অন ৰিকুৱাৰমেণ্ট এণ্টি ডেণ্ড্ৰাফ ফ্লি এণ্ড টেক কিছুমান এলাৰ্জিক হয় নন এলাৰ্জিক নন এইবিলাক যিটো আছে এইটো কেমিকেল ফ্ৰী ন' কেমিকেল ইউজ আৰু এইটো হ'ল আপোনাৰ চিকৰাৰ কাৰণে বাট এইটো মানে হাৰ্বেল হয় গতিকে বহুতখিনি কোম্পানী আৰু বহুতখিনি কালেকশ্যনৰ বস্তু আছে মানে ইয়াতে আপুনি যি বিচাৰিহে চব বস্তু পাই যাব আৰু ডগ টেগজৰ আছে চেইন দেখিছিলোঁ চেইনো কালেকশ্যন আছে আৰু ইয়াতে মই ধুনীয়া এটা বস্তু দেখিছিলোঁ সেইটোতো আগতে দেখা নাই আৰু এইটো হৈছে আপোনাৰ ID টেক্স মানে যিটো আপোনাৰ কলাৰত যে আপোনাৰ ডগত টেগ দিয়ে এইখিনিতে সেইটো বস্তু হয় আৰু ইয়াতে আপোনাৰ এইটো নেম প্লেট হয় নেম প্লেট মানে গড ফৰবিড আপোনাৰ কুকুৰ ক'ৰবাত হেৰাই গ'লে ইয়াত আপুনি এটা মেছেজ যদি দি দিয়ে যে মাই নেম ইজ ছ' এণ্ড ছ' প্লিজ কল ইয়ৰ নাম্বাৰ তেনেহ'লে যোনে কুকুৰটো পায় সেই আপোনাক ফোন কৰি মানে আপোনাক জনাই দিব পাৰে যে আপোনাৰ কুকুৰটো ইয়াত বৰ্তমান 500 ৰুপিজ টু 1200 ৰুপিজ আৰু মানে ইনষ্টেণ্টলি পোৱা যায় লেছ দেন 5 মিনিটছ এই মেচিনটো এক্সক্লুজিভলি আমাৰ ইয়াত মানে নৰ্থ ইষ্টতে নেকি হয় আৰু গম পালে যে নৰ্থ ইষ্টত কমপ্লিট এওঁলোকৰ ষ্ট'ৰতে এইটো বস্তু পোৱা যায় মানে যিটো আপোনাৰ ডগৰ এইটো কলাৰ টেগ লগোৱা হয় আৰু আপোনাৰ দামবিলাক হয় আপোনাৰ 500 টকাৰ পৰা 1200 টকাৰ ভিতৰত হয় বাহিৰত এইখিনি বাৰ্ডছখিনি আছে বাৰ্ডছ আপোনাৰ কি পোৱা যায় আমাৰ ইয়াত হেৰি বাজিজ পোৱা যায় ফিঞ্চ ককটেল আৰু লাভ বাৰ্ড আৰু ধৰক বাজি আপোনাৰ কিমান মান দাম হয় পেয়াৰ 600 ৰুপিজ পাৰ পেয়াৰ আৰু এইটো আপোনাৰ কি হয় নামটো এইটো বক বুলি কয় হয় আৰু এইফালে বহুত ধুনীয়া ধুনীয়া কেজ আছে সৰু চাইজ লাগে ডাঙৰ চাইজ লাগে এইটো আপোনাৰ বিক্ৰী কাৰণে আছে ইয়াতে হয় আৰু এইফালে মই শহাপোও দেখিছিলোঁ এইটো আপোনাৰ লোকেল ব্ৰিড হয় লোকেল ব্ৰিড হয় এইটো আপোনাৰ পাৰ পিচ কিমানকৈ হয় 500 আৰু ইয়াৰ পৰা মই আকৌ এবাৰ লোকেশ্যন দেখাই দিছোঁ এইটো হৈছে আপোনাৰ বেলতলা ছাৰ্ভে আৰু দোকানখন লোকেশ্যনটো মই দি দিম তেওঁলোকৰ কণ্টেক্ট নাম্বাৰ গুগল লোকেশ্যন সকলোটো আছে মই দি দিম কণ্টেক্ট নাম্বাৰ আৰু যদি কোনোবাই কণ্টেক্ট কৰিবলৈ বিচাৰে তেওঁলোকক কণ্টেক্ট কৰিব পাৰিব আজি এইটো ভিডিঅ'ত আপোনাৰ মই গুৱাহাটী পজ এণ্ড ক্লজৰ সকলো তথ্য দিলোঁ আৰু দাদাই কমপ্লিট ধুনীয়াকৈ গোটেইখিনি বস্তু বুজাই দিলে আৰু ইয়াতে আপুনি চব বস্তু আহিলে পাই যাব আৰু ধৰি লওক কোনোবা এজন কাষ্টমাৰ যদি ভিডিঅ' চাই পেলাই আপোনাৰ ইয়ালৈ আহে কিবা ধৰি লওক পেট কিনিবৰ কাৰণে বা ডগ ফুড কিনিবৰ কাৰণে বা দৰৱ কিনিবৰ কাৰণে তেওঁৰ কাৰণে কিবা এক্সট্ৰা ডিছকাউণ্ট দিব নেকি 7% ফ্লেট 7% ডিছকাউণ্ট দিব গতিকে গম পালে যদি ভিডিঅ' চাই পেলাই আপুনি আহিছে তেওঁলোকৰ কাৰণে এটা এক্সট্ৰা ডিছকাউণ্ট আছে খুব ভাল লাগিলে আৰু যদি আপুনি আজি এইটো ভিডিঅ'ৰ ইনফৰ্মেশ্যনখিনি ভাল পালে ভিডিঅ'টোত মই ছাপৰ্ট দিব বুলি আশা কৰিলোঁ অৰ্থাৎ এটা লাইক আৰু শ্বেয়াৰ কৰি দিব গতিকে নতুন এটা ভিডিঅ' পুনৰ লগ পোৱাৰ আশাৰে আজিলৈ বাই বাই জয় অসম